Hey guys, good morning. ৰাতিপুৱা সোনকালে পৰাই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ, মানে কি হ'ল, মই এতিয়া যাব লাগিব মোৰ ফ্ৰেণ্ডে কোনে ঘৰত, তাৰমানে ৰাতিপুৱা সোনকাল হৈ আছে, এতিয়া 8টা বাজি গম পাইছে নাই, আৰু তাই আজি দিব টেটৰ এক্সাম। তো তাই মোক ক'লে যে মানে কাৰ ভায়ে কিয়াক নাই, ভাই কিয়াক নাই আৰু বাপেকো নাই, অঞ্চল নাই। তো তাই মানে কাকনো ক'ব, তাই অকলে যাবলৈ অলপ ভয় কৰিছে, নাৰ্ভাছ ফিল কৰিছে, গাড়ী চাব সেইটো কাৰণে। তো তাই মানে মোকে ক'লে, মই যাম আৰু তাইৰ লগত, মানে তাইক থৈ আহিম আৰু, সেইকৈ তাইক দুখন আৰু তাৰ আগত তোমাৰ গাঁও অনলাইন কাম আছে, সেইবোৰ কৰি লওঁ, তাইৰ ওচৰত মই 8টা বজাত যাম, তেওঁ 10 মিনিট ৰাখি আছে, তাইক দুখন মই। তাই আহি গ'ল ওলাই, সেয়া তাই চাবা না, হয় আৰু তাইক দেখিছে চাগা, আগত মই আপোনাৰ মানে আধমিনৰ ভিডিঅ' দেখাইছিলোঁ, তো সেয়া তাইক লৈ যাওঁ, এক্ষুনি সময় কম আছে আমাৰ হাতত। আৰু কাইক আমি আহি পাই গ'লোঁ, আৰু কাইৰ এক্সাম কৰিছে, মানে এক্সাম কৰিছে তাই আৰ্বান স্কুলত মাৰা পাৰ্কৰ সন্মুখত, তাই সোমাই যাব আৰু এতিয়া। সেই গাই তাই চাবানাক থৈ আহিলোঁ দেখা পালে, আৰু এতিয়া আম্মাই দুখীয়া কাম কৰিবলৈ, আৰু মই ফোন কাম কৰিছোঁ দেখুৱাই আছোঁ, অলপ অলপ গাই দিয়া খাওক, মাছ কাটিব গৈছে, কাটি আছোঁ, এনেও নাখাওঁ, এইবিলাক গোন্ধ, সেয়াও আৰু উপায় নাই, কাটি দিছোঁ আৰু। দেখা পালে আৰু এতিয়া ভাবিছোঁ যে মাছকেইটা কাটিবৰ কাৰণে সৰু মাছ আৰু বহুত গাল আনিছে, তাকে মই অকলে কাটিম সময় লাগিব, আজি মানে ডাঙৰ মিছা মাছটো আনিছে, মই ভাবিছোঁ যে আপোনালোকৰ সেইটোও এটা ৰেচিপি দিম, যে এক্সোৱেলি আম্মাই এতিয়া বনাবই, মই নবনাওঁ, মই এইবিলাক বনাব নাজানো, যিটো সঁচা আম্মাই সেইটো বনাব, মই মাছ কৈছোঁ যে অলপ কেমেৰাটো ধৰি দিবলৈ, মানে কেমেৰামেন লাগিব, যিহেতু মই এয়া কৰি আছোঁ, তো ৰেচিপিটো দি দিম, খাই ল'ম এবাৰ। গাইছ মিছা মাছ, ডাঙৰ মিছা মাছটোকে কোনকমে কোৱন বুলি কওঁ, সেইটোৱে সেইটো আম্মাই বনাব, আৰু তাৰ বাবে তেলক মানে তেল দিলে, তাকে পিঁয়াজ দিলে, আৰু এইফালে হালধি গুড়া আৰু জলকীয়া গুড়াও দিলে, এইখিনি নিৰামিষক আটাইখিনি লৰাই ল'লে, আৰু সেইখিনি নিৰামিষ আম্মাই দুটামান জলকীয়া দিলে, আৰু এতিয়া আম্মাই দিছে জিৰা জালুকৰ ফাঁকি, তাৰপিছত এইখিনি ধুনীয়াকৈ লৰাই ল'লে, আৰু কেমেৰাটো যিহেতু বায়ে কৰিছে, তো যিখিনি কেনেকৈ উঠাইছে মই দেখুৱাইছোঁ আৰু আপোনালোকক, আৰু এই আম্মাই নহৰু দিছে, কাৰণ মাছৰ গোন্ধকো নোলায়, আৰু এইখিনি তেতিয়া উকলি গ'ল, আম্মাই ডাঙৰ মিছা মাছখিনি দি দিলে, এয়া খাওক, দেখা পাইছে আপোনালোকে দি আছে আম্মাই, মোক ভাল নাপাওঁ এইবিলাক, মানে গেলা গোন্ধাকে মাছৰ গোন্ধ মই বেয়া পাওঁ, আৰু এতিয়া আম্মাই এইখিনি লৰাই পেলাই অলপ টাইম শিকিবলৈ গৈছে, আৰু তাৰ কোষকে গাই মই যিখিনি মাছ কাটি আছিলোঁ, এইখিনি মই কাটা মাছখিনি লৈ আহিলোঁ ভিতৰলৈ, কাৰণ ধুই দিলোঁ ধোৱা কোষক, এইখিনি মই ভাবিছোঁ যে আপোনালোককো দেখুৱাওঁ যে মোৰ কাম কেনেকুৱানো হৈছে, আৰু আপোনালোকে কমেণ্ট কৰি জনাব। গাই এইফালে মাছ কাটি গ'লোঁ, আৰু এতিয়া মই হাফখন কমচে কম ছয় হাফমান ধুইছোঁ, তেওঁ গোন্ধ ইমান ভালকৈ ধোৱাই নাই, মানে মাছৰ বিৰাট গেলা গোন্ধ, আৰু মাছটো তেলাল নেকি, বিৰাট তেল আছিল হ'বলৈ, বাৰবাৰ ধুই আছোঁ মানে পূৰা স্পিকিং হৈ আছিলে, বহুতবাৰ ছয় সাতবাৰ কমচে কম মই ধুইছোঁ, তাৰপিছতহে অলপ কিমানেই ভাল হৈছে আৰু, আৰু আমাৰ মাছ বনাই পেলালে কাম কৰি আছোগৈ পূৰা হুলস্থুল আৰু, মই দেখুৱাই যাম চাই যাম। গাই যিখিনি আছিলে মিছা মাছৰ তৰকাৰী, যিখিনি ডাঙৰ মিছা মাছ ভাবিছোঁ যে আপোনালোকক দেখুৱাই দিওঁ যে বনোৱা পিছতনো কেনেকুৱা হৈছে, আৰু আম্মাই ইয়াক খাবলৈ আলু দিলে, কিন্তু মই সেইখিনি ভালকৈ গম নাপালোঁ, আৰু এইখিনি মাছ যোনখিনি মই কাটিছিলোঁ এইখিনি সেইখিনি মাছ হয়, এইখিনিও আমাৰ বনালে, কিন্তু মই ৰেচিপি নিদিলোঁ কাৰণ সেম হয় দুটা ৰেচিপি। আৰু এতিয়া বনাই আছোঁ ভেনে ফ্ৰাই, শাকখনেই আছে, এয়া লাগি গ'ল মাছালা, সেয়া অকণ উঠাই দিছোঁ ইয়াকে দেখুৱাম, আৰু এফালে আছে তিনিটা, আৰু কি হৈছে কি নাই হোৱা, এয়া গাই চাওক একদম পূৰা চাউল ওলাই আছে, আৰু বেছি তেল দিয়া নাই, অলপ তেলকে মানে গোটেইখিনি ভাজিছোঁ, এয়া থাকি থাকি গৈছোঁ দেই গাই, এইখিনি মই এনেকৈ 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 মানে এফাল ফালি গৈছোঁ, তাৰপিছত এতিয়া এইখিনি ভাজোগৈ ন, মানে তেলত ফ্ৰাই হয় তেতিয়া একো মানে ভাজ মেলিগৈ, আৰু তেতিয়াই ভাল লাগে খাই, গাই এতিয়া যিহেতু গা ধোৱা সময় হ'ল, মই ভাবিছোঁ যে গাটো ধুই আহোঁ, আৰু আজি আবেলি মানে ভূঞা অকণ যাব লাগিব,
এফালৰ পৰা সুমেকো আহিব মাহী আৰু সুমেক অহা কথা আছে আৰু এফালৰ পৰা আমাৰ মই যাম কাক গৈ নুখুৱাম আৰু এফালে ৰাতিপুৱা কি হ'ল নাই হোৱা নুখুৱালোঁ আৰু এতিয়া আহিছিলোঁ ভূঞাৰ ঘৰৰ ভূঞাৰ খবৰ ল'বলৈ একো বেমাৰী কেনেকুৱাই ইয়াত আহি পাইছোহে আহি পালে ভিক্ষৰ নিচিনা এঘাৰ খুচুৰা নকৰো এবাৰ গোটা খুচুৰা হৈ গ'লে আকৌ সেইটো মোৰ কাৰণে খুচুৰাই হৈ যাব সেইকাৰণে মই 5 টকাহে দিব পাৰিম আমি তাৰপৰা কিমান লম আৰু গাইক এতিয়া এওঁ দেখিছে এওঁ এগৰাকী নাৰ্ছ হয় আৰু তেওঁ এতিয়া আহিছে ভাইয়া ইনজেকশ্যন দিবলৈ যিহেতু তাৰ অপাৰেশ্যন কৰা আছে আৰু ঘাঁহটো শুকোৱা নাই সেইকাৰণে তাৰ কাৰণে কিছুমান এণ্টিবায়'টিক লিখিছে আৰু সেইখিনি দিলে দিব লাগে আৰু তেওঁৱে আহি পেলাই ৰাতিপুৱা আৰু আবেলি বিষয় গাই আহি তাক সেই গাই আহি পাই গ'লোহি তাৰমানে আমি গৈ ফুৰা আবেলি আম্মা আৰু মই মানে কি হ'ল এতিয়া ঘৰৰ ঘৰত মা হওক আছে আৰু আব্বাও সন্ধিয়া চাহ তাহ খাব বিচাৰে সেইকাৰণে আমি কি কৰিলোঁ ভাত খাই পেলাই অকণ সোনকালে ওলাই দিলোঁ ভাইয়াসকল ঘৰলৈ আকৌ আমি সন্ধিয়া আগে আগে ওলাই আহিলোঁ আৰু এতিয়া যিহেতু সময় এতিয়া সন্ধিয়া চাহ খোৱা সময় হৈছে এতিয়া আজি মানে কিবা এটা বনাব আৰু কি বনাব মই আপোনালোকক দেখুৱাই যাম বস্তু এটা নতুনকৈ বনাম সেইটো এক্সুৱেলি সবেই জানে সেই বস্তুটো চিনি পায় আৰু কি হয় মই দেখুৱালে আপোনালোকে নিশ্চয় গম পাব আৰু নাৰিকল আৰু নাৰিকল এতিয়া ৰুটি আছে কিয় কাৰণ কিবাকে বনাম নিশ্চয় আপোনালোকক দেখুৱাম কাৰণ দেখুৱালে আপোনালোকে গম পায়ে যাব যে কি কি বনাম মই মানে মই নবনাওঁ আম্মা নহ'লে মায়ে বনাব গম পায়ে মাহক আছে পোৱালি দুটা তো কোনে বনাই দেখুৱাই দিম বাৰু আপোনালোকক খাই দিম গাইকে আহি ঘোঁৰা চলাইছে অ ঘোঁৰা চলোৱা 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 কৈ যাবা অ নামি গ'ল নেকামা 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 আৰু গাই যেতিয়া ইয়াক বায়ে কৰিছে যে ইয়াক পিঠাগুড়ি আৰু নাৰিকল বিলাই লৈছে আৰু ইয়াক সামান্য পৰিমাণে চেনিও গুচে যাতে মিঠা হয় তাৰপিছত এইখিনি মই এতিয়া বনাব লৈছোঁ এতিয়া এইখন কাপোৰখন অলপ ভালকৈ ভিজাই লৈছোঁ মানে পানী দি তিয়াই লৈছোঁ আৰু আমাৰ মোক এক্সুৱেলি মায়ে কৈ গৈছে যে একো এনেকৈ এনেকৈ কৰ আৰু মই সেইকাৰণে মানে কৰি আছোঁ আৰু সেই কোনখিনি নাৰিকল আৰু পিঠা কৰি আছিলে সেইখিনি মই অকণ দি দিলোঁ তাৰপিছত মই যিহেতু মিঠৈ খাই ভাল পাওঁ সেইকাৰণে অলপ মিঠৈ দি দিছোঁ মাকক দেখা পাইছে আপোনালোকে তাৰপিছত তাৰ ওপৰত আৰু অকণ পিঠা কৰি দি দিছোঁ কেতিয়া মানে মিঠৈখিনি মানে ওলাই নাহে আৰু মিঠৈখিনি মাকক সোমাই যায় আৰু এটা কাপোৰখন বান্ধি দিছোঁ আৰু ধুনীয়াকৈ গেছত উঠাই দিছোঁ আৰু এটা কথা কলহকৰ ভিতৰত কোনো পানী আছে বনাই আছোঁ তোৰ জানানে একো আপোনালোকক দেখুৱালোঁ মাত্ৰ হয়নে নহয় একো মই ভাপত দিয়া টেকেলি পিঠা এইবাৰ যিটো বনাই হোৱা পিছত ভালকৈ আপোনালোকক খুলি পেলাই দেখুৱাম মই ভাল পাওঁ কোনো এই নাৰিকল গুচে নাৰিকল গুলে মই ইমান ভাল নাপাওঁ সেয়াও আৰু খাম আৰু একো হৈ লওক আৰু যিহেতু একো গৰম সেইকাৰণে আম্মাই নমাই দিলে সেইটো মানে ভাপত দিয়া পিঠাটো আৰু ছেকেণ্ডটো দিবৰ কাৰণে আম্মাই ৰেডি কৰি আছে আৰু একো হৈছে যোনটো বনাইছোঁ আপোনালোকক দেখুৱালোঁ আৰু আপোনালোকেও প্লিজ গাড়ী ঘৰত বনাই খাব ফেমিলিৰ লগত খাই বহুত ভালে খাই খাব শুনাবাৰ দেখা পালে যে কেনেকৈ আম্মাই পিঠাটো নমালে আৰু একো হৈছে মই বনোৱাটো তাৰ পিছত আম্মাই বনাইছে হয়নে নহয় এতিয়া মই নিজে বনোৱাটো পৰা ট্ৰাই কৰিম
Gak mana mikir kene dia kena bahal nih kan, nolak aku mau narik kolin aku nak. Karena mikir kaga kene masih mau sih kaya lom, masih mau kamu kan kene kaya gak mau. Aro guys, kita ini tuh kamar aku ya harus sih, mana orang beri ke kolin kamu gitu, aro kita bal orang tuh, ini kubole lu cara kaku mau enak beri ke lu kulai gukari kubau. Guys, video ku agen aro gugol lo kulo, yakin he kolin boleh bahasku, aro kini hal kaya kita hole like share aro subscribe kulo gimo, aro guys lo kake bell icon ku kiki gimo kake notification ku bye, aro amar video kamu, lagi eh lo kau kan yang mana lo asalnya kita kan yang gua kau nih kok,